নমস্কাৰ বন্ধুসকল, পলাশ জ্যোতি মিক্স ইউটিউব চেনেললৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। বন্ধুসকল, যিসকলে এল পি স্কুল আৰু এম ই স্কুলত পঢ়ি আছে, সেই ষ্টুডেণ্টখিনিক মাহে মাহে তেওঁলোকৰ বেংক একাউণ্টত টকা সোমাই দিব 2021 চনৰ পৰা। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে 2021 চনৰ পৰা তেওঁলোকৰ বেংক একাউণ্টত মাহে মাহে টকা সোমোৱাই দিব। বন্ধুসকল, তেওঁলোকে সেই টকা লাভ কৰিবৰ বাবে তেওঁলোকে বেংক একাউণ্ট খুলিব লাগিব। যিসকলৰ 10 বছৰ তলৰ ষ্টুডেণ্ট আছে, সেইখিনি তেওঁলোকৰ দেউতাক বা মাকৰ লগত জইণ্ট একাউণ্ট খুলিব লাগিব, আৰু যিখিনি 10 বছৰ ওপৰত সেইখিনি তেওঁলোকে নিজে এটা নিজৰ নামত এটা একাউণ্ট খুলিব লাগিব। বন্ধুসকল, সেই টকাখিনি কেনেদৰে লাভ কৰিব বা কেনেদৰে সেই টকাখিনি কিহৰ বাবে দিব এই ষ্টুডেণ্টখিনিক মাহে মাহে 2021 চনৰ পৰা প্ৰত্যেক বছৰে লাভ কৰি থাকিব সেই টকা, বন্ধুসকল কিহৰ বাবে দিব বা কি কাৰণে সেই টকাখিনি তেওঁলোকক বেংক একাউণ্টৰ দ্বাৰা সোমোৱাই দিব, সকলো কথা জানিবলৈ হলে ভিডিঅটো শেষলৈকে চাই থাকক, তেতিয়াহে আপোনালোকে এই ভিডিঅটোৰ জৰিয়তে সকলো কথা জানিব পাৰিব। আপোনালোকে বেংক একাউণ্টটো কেনেধৰণে খুলিব, ক'ত খুলিব লাগিব, কি কৰিব লাগিব, সকলো কথা এই ভিডিঅটোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। ভিডিঅটো শেষলৈকে চাই থাকক, যদি ভাল পায় প্লিজ লাইক কৰিব, কমেন্ট কৰিব আৰু সকলো বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅটো শ্বেয়াৰ কৰি দিব। নমস্কাৰ বন্ধুসকল, মই পলাশ জ্যোতি, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে পলাশ জ্যোতি মিক্স ইউটিউব চেনেল। বন্ধুসকল, আমাৰ চেনেল যদি আপুনি প্ৰথম আহিছে বা আমাৰ চেনেল যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি। বন্ধুসকল, এই টকাখিনি কিহৰ বাবে দিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা এটা ভিডিঅ' ক্লিপ আছে মোৰ হাতত, সেই ভিডিঅ' ক্লিপটো আপোনালোকৰ বাবে আগবঢ়াইছো। আপোনাৰ সেই ভিডিঅ' ক্লিপটোৰ জৰিয়তে আপোনালোকে জানি লওক। তেওঁলোকৰ ইউনিফৰ্ম কিনিবৰ কাৰণে চৰকাৰে যি পুঁজি দিয়ে তাক যাতে আমি তেওঁলোকৰ বেংক একাউণ্টলৈকে পঠাই দিব। এইবাৰ অসমত সকলো এল পি স্কুলৰ ল'ৰা ছোৱালীৰ, এম ই স্কুলৰ ল'ৰা ছোৱালীৰ আমি বেংক একাউণ্ট নিৰ্মাণ কৰিছো, যাতে অহাবাৰৰ পৰা তেওঁলোকৰ ইউনিফৰ্ম কিনিবৰ কাৰণে চৰকাৰে যি পুঁজি দিয়ে তাক যাতে আমি তেওঁলোকৰ বেংক একাউণ্টলৈকে পঠাই দিব পাৰোঁ, আৰু থ্ৰ' বেংক একাউণ্ট দেউতাক মাকে যাতে নিজৰ ল'ৰা ছোৱালীৰ কাৰণে আটাইতকৈ ভাল ইউনিফৰ্ম দুযোৰ বজাৰৰ পৰা কিনি দিব পাৰে যি ধৰণে ইচ্ছা কৰে। বন্ধুসকল, আপোনালোকে এতিয়া জানিব পাৰিলে ভিডিঅ' ক্লিপটোৰ জৰিয়তে যিসকলে তেওঁলোকক ইউনিফৰ্ম দিয়ে স্কুলত আগতে, এই ইউনিফৰ্মৰ ঠাইত তেওঁলোকক এতিয়া বেংক একাউণ্টত ডাইৰেক্ট পইচা সোমোৱাই দিব, আৰু যিখিনি তেওঁলোকক আহাৰ দিয়া হয় স্কুলতে সেই আহাৰখিনিৰ ঠাইত তেওঁলোকক বেংক একাউণ্টত পইচা সোমোৱাই দিয়াৰ কথা ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 2021 চনৰ পৰা এইটো ৰেগুলাৰ মাহে মাহে তেওঁলোকক বেংক একাউণ্টত সেই পইচা সোমোৱাই দিব আৰু প্ৰত্যেক বছৰে দি যাব বুলি মন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে। বন্ধুসকল, আপোনালোকে ভিডিঅ'ৰ জৰিয়তে সকলো কথা ভালদৰে জানিব পাৰিলে, যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বন্ধুসকল, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে সদায় অসমীয়াতে উপভোগ কৰি থাকিব পাৰিব। যদি উপভোগ কৰি থাকিব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। থেংক ইউ।